तो हेलो गाइस, फिर से आप लोगों को स्वागत करता है हमारा यूट्यूब चैनल लव फ्रॉम विलेज में। और आप लोगों को हम अरे भाई, हिंदी में हमारा कुछ नहीं होने वाला है, ऐसा मिस से ही। तो हेलो गाइस, पुनर आप लोग সকলো কা আমাৰ গাখন পৰা বহুত বহুত মৰম যাচে। আজি ভিডিওটো আৰম্ভনি কৰিবলৈ গৈ আছো। আজি এটা হাইডেন প্লেছত গৈ আছো, বায়াতা সারিয়ালে ওচৰতে। আৰু এতিয়া আছো আমি মান্দা কাটাত, আৰু আমাৰ লগত আছে সহৰিয়া ব্লগছ, মিষ্টাৰ সহৰিয়া ব্লগছ। আৰু এটা খতৰনাক মাল আছে, খতৰনাক মালটো হৈছে দেবু ধন। আপোনালোকক দেখুৱাই আছো, আপোনালোকে ইতিমধ্যে চিনিয়ে পাই বাৰু। হাই গাইছ, মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব ইয়াতো নকৰিলেও ডেসক্রিপশ্যনৰ লিংকটো আছে। ই বেলেগ মাল আছে, তো ইয়াৰ পৰা আজি বহুত বেলেগা কিবা কিবি আছে, আপোনালোকে চাই থাকিব। আৰু আজি বম ধামাকা কিবা এটা হ'ব গৈ আছে হাইডেন প্লেছত, বাহেতা চাৰিআলিৰ ওচৰত। তো বলক, অ মাই গড, সৰিয়া যাতে যাতে মিল গে দীর্ঘেশ্বরী দেওয়ালয়। আর দীর্ঘেশ্বরী দেওয়ালয় কি ঠিক সামনে হামকো এক সাকি মিলা হে, জিস পর থোড়া থোড়া পানি থা। আর এই পানি খিনি এটা হামুকে বড় ধুনিয়া খাই আছে, সাউ না গাইস কেনকুয়া লাগিছে, ও মাই গড। তো গাইস, দীর্ঘেশ্বরী মন্দিরের পর 700 মিটার মান ভিতর সোমাব লাগে। তো এটা গই আসো, বড় ধুনিয়া ন্যাচারাল পরিবেশের মাঝে মাঝে গই আসো, সব কি মজা প্লেস। এইটো কত নিজৰা ঐ ভাই, মস্ত হিল। আৰু ফিৰ চে একবাৰ হাম লগনে চৌতিছি প্যাৰিছি ননহিছি, এক ঝৰ্ণা ধুনতে ধুনতে আগে চেলা গেয়া। আৰু মে ঝৰ্ণা ধুনতে ধুনতে একবাৰ পাহাৰ মে ভি চেলা গেয়া থা। আৰু পাহাৰ জানেকে বাদ মোৰ কি অৱস্থা হ'ল চাওঁ। পৰিৱেশটো এনেকুৱা হৈছে, ৱাটাৰফলটোত বোলে বৰষুণ দিলেহে মানে পানী আহে, এনে পানী নাহে। তো তাৰ ওচৰত বৰ্তমান আমি ৰৈ আছোঁ, পাহাৰখন আপোনালোকে দেখা পাইছে। আৰু এটা বহুত ডাঙৰ কথা হ'ল, মানে এডাল বৃহৎ ডাঙৰ অজগৰ সাপ মানে কেনেকৈ মৰিল কি হ'ল নাজানো। এতিয়া এটা আছে, আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম অলপ যিমান হ'লেও। এতিয়া পুলিচ চুলিচ আহিছে, ফৰেষ্টৰ মানুহ আহিছে, তো চাওক বেয়া লাগিছে বস্তুটো, বিলুপ্তৰ পৰাই বস্তু। তো মাই গড, চাওক না গাইছ, পুলিচ চুলিচ আহিছে বাৰু এতিয়া। কিন্তু মৰিছে অৱশ্যে, পৰি কাৰণে মৰিছে, কাৰণ কি এনে নমৰে নহয়। এইটো এটা ধৰ বস্তুটো ইমান ডাঙৰ জন্তু এটা, ইয়াক মানুহে সহজে মাৰিব নোৱাৰে। ইয়াত যিটো মানে দেখা গৈছে ডাঙৰ পাথৰ পৰিছে, সেইকাৰণে এইটো মৰিছে। তো ফিৰ চে হাম লোক চল ৰহা হে এক প্যাৰি সি ঝৰ্ণা ধুনতে ধুনতে, অৰ হামকো পতা চল গয়া হে এক প্যাৰি সি ঝৰ্ণা কা। তো চালি আছো বাৰু, কি পাওঁ নাজানো আৰু। দে আৰ ভাই, আৰ ওলোৱাৰ ওলোৱাৰ ভালে আছে, বঢ়িয়া। গাৰু হিল ষ্টেট লাগিছে, আৰু সদায় অফ ৰোডত মানে গাড়ী চলাই বেছি ভাল লাগে। আৰু অফ ৰোড বুলি কওঁতে অফ ৰোড অফ ৰোড অফ ৰোড অফ ৰোড আৰু বাদ দিয়ে আৰু কি হ'ল কৈছা, হিলটোত লাগি গ'ল না চৰকে। দেখা আপনি লাপরওয়াহী কা নতিজা হ্যায়। স্টপ করো স্টপ করো, কিন্তু বম অফ ৰোড। আৰু এতিয়া পাহাৰৰ মাজে মাজে আমি আহি আছোঁ, আৰু এতিয়া বোলে বাঘেও দেখা দিছে।
ও বিদ্যা বাঘে বলে দেখা দিছে ইতে কইছি মানদু কইছে তো গাইস এটা বেলেগ ধরনের ট্রিপ আজি ও মাই গড কত আসো কি জায়গাত আসো আর বাকি যেন মজা আইছে মজা খামি গেছো আর সব পরিবেশ তো সব হাত গেল ভাই একলাই তো নাচবি Wow! Ab maza aane wala hai. Waterfalls ka. Kya waterfall hum dekhna padega. Ha? Wow! Mil gaya waterfalls. Wow! Oh de. Wow! Ab yahan par nahana padega. Wow! Acha ami eta gadhum aro ka khum noy khuwa aro ha khar. তো গাইস ফাইনালি প্রথমত উপরের পর উঠি আহো তো বলক ওয়াও আর জো হোগা সো হোগা দেখা যায়গা ওয়া আ এক স্টেপ নেক্সট স্টেপ ওয়াও ও মাই গড বেলেগ বস্তু পাইছো বৰলৰ ভাষা আজি বৰলৰ ভাষা চৰলৰ ভাষা চব আৰু জোৰ হগা দেখা যায়গা এটা উৰি আছে দুটা উৰি আছে মৰি গল কামেৰে মাৰিব পাৰে আজি ৰিক্স নাই জো হগা দেখা যায়গা আগে মে অজগৰ ভিউ ওলা না পৰেগা আগে বে হ্যাঁ বহুত হিন্দী গৈ আছো অসমীয়া আগত অজগৰ সাপ ওলাব পাৰে বাঘু ওলাব পাৰে একো ৰিক্স নাই তোক লোকাল বিয়ার গিলস অবে লোকাল বিয়ার গিলস হে হম আকো হিন্দি লোকাল বিয়ার গিল হয় হম মই ইয়েস আর আগে মে আর ক্যা ক্যা হে সব আপলোগো কো দেখানা পড়তা হে সরি আগত কি কি আছে সকলোবো আপোনালোকক দেখাবলৈ চেষ্টা কৰি যাম তো পলক ভাই ও ও মাই গড কি পরিবেশ ও মেইন মাল তো আগত আছে তো ইয়াতে যদি ডাঙর ডাঙর কিনা ঘড়িয়াল সড়িয়াল পাও কিনা যদি বস্তু পাও খাই পেলে দিম গাইস ও এক মিল গিয়া ইয়ে খামুগে তো আমি খাওঙ্গা আর রিয়েলি খাওঙ্গা कौन है ये लोग कहां से आते हैं ये खाई बहुत मजा आ गया भाई बहुत मजा वाओ सब ना पूरी बैग सब गाइस वाओ আৰু এয়া তলত সোমাব নাপালে মোৰ জীৱটোৱে শান্তি নাপাব যামে চিয় যাম ওই আয়
আমুকটো মোৰ মুখখন কিবা কিবা লগাই আছে ফাইনেলি একদম তলৰ পৰা ওপৰলৈ উঠি আহিছো আৰু লাষ্ট পইণ্ট পাইছো আৰু লাষ্ট পইণ্টত ইফালে কিবা আছে সিফালে কৈলাশ পৰ্বত আছে ওপৰত ইয়াহি নাই আবি অৰ শুনিয়ে এইফালে স্বৰ্গও আছে আৰু ইফালে দি পাতালো আছে সিমান যাব লাগিলে আৰু হৈছে আৰু মোৰ নেক্সট ভিডিঅ' নাপাব আপোনালোকে তো গাইজ আকৌ নেক্সট তলত পলক আহ কি কৰি আছে মাই গড অপ অপ আৰে ভিউ দেখো নাই ইয়াৰ কেঁচা ভিউ হে কেঁচা ভিউ এৰি যাব মন নাই ও মজা গেয়া ভাই মজা গেয়া আমাৰ আসাম মে ইয়ে সব হে আৰু হামক পতা নাহি চলা পতা চলেগা পতা চলি কি আছো এই শিলৰ মাজত যদি ভৰি সোমাই যায় তেতিয়া চেচ আৰু লাইন বেয়া তো গাইজ এডভেঞ্চাৰটো লোকেল বিয়াৰ গেমছ এনেই নহয় এডভেঞ্চাৰ কৰিব লাগিব অপনে ইয়াৰ পৰা বেটকে আৰু মই এটা বহিয়ে এটা মজা কিৱা ৰাহা হে লা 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 কৈছো আৰু দেখোঁ এইবিলাকৰ সাপ চাপ পৰি থাকে এইবিলাক বিৰাট ডেঞ্জাৰ ঠাই হয় তো আপোনালোক যদি আহে এনেকুৱা জেগাত আহিব তো মই বহুত ভয়ভকে বহুত ৰিক্সুৱে আহিছোঁ একমাত্ৰ আপোনালোকক দেখুৱাম বুলি আৰু ইয়াতে তামাম বৰল বিৰাট বৰলৰ ভাষা তো গাইছ চাওক না এইবিলাক যাব বহুত বাকী আছে আৰু তো গাইছ যাম যায়ে থাকিম আৰু অ' মাই গড অ' মাই গড ৱাহ ৱাহ চাৰা চব আইঅ ইয়াৰ পৰা আহিছোঁ তো নিজৰাটো এনেকৈ বহি যাই আছে আৰু এনেকুৱা সাংঘাতিক বস্তুগিলা এটা থাকে এনি টাইম তো এইগিলাকে পালে মই ভিডিঅ' বনোৱা হেন লাগি যাব আৰু ঐ তাতে ইহঁত আছে পূৰা অ আৰু মই ওপৰত আই লাভ ইউ অল লাভ ফ্ৰম ভিলেজ ৱাহ মজা আগে ভাই চহৰীয়া ভাই দেবু ভাই ৱাহ গড মাই গড মাই গড একবাৰ ইস্টা মজা ভিলে লেঙ্গে হাম ক্যা মজা ক্যা মজা হে আমুকে বেয়া করে আছে মুখখান এখন আই ফুল জোস ক্যা মজা লে রা হে ভাই সাহেব নে ভাই ময়ো যাব লাগব ফুল এক্সপ্লোর দা নিজরা ক্যা নিজরা ক্যা নাম হে আমি পতা নাই হে লেকিন বেহাতা চারিআলিকা নিয়ারেস্ট হে
तो आप लोगों का पता चल गया, तो आप लोग आइए, माने आप लोग आओ और ये गला साओ पूरा ये गला सिनेमा की शॉट ले ऐसा है कि मजा, तो आप लोग का लगला इतना मजा लाइफ में कभी नहीं हुआ था, आज पहली बार মোক পাইছো কিন্তু ইয়াত নাখাব দেই, এটাই বেয়া কৰি আছে মোক কাজ যা তই ভালে ভালে থাক। কেমেৰা বেয়া হৈ গেছে, আজি পানী নিদিছো। তো গাইজ, আজি এই ৱাটাৰফলটো যিমান পাৰি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ, আৰু ইয়াৰ লোকেশ্যনটো হৈছে মাণ্ডা কাটা, ইফালে নৰ্থ গুৱাহাটী, এইখিনি মিলি তাৰ মাজতে এই ৱাটাৰফলটো। সঠিক মানে ইয়াৰ হেৰি নামটো নাই বৰ্তমান, কাৰণ এইবিলাকৰ এতিয়া বৰ্তমান উদ্ধাৰ হোৱাই নাই। আমি আৰু হাইডেন প্লেচ হিচাপে আহিছোঁ, আৰু এনেকুৱা জেগাবিলাক আমি আপোনালোকক দেখুৱাবৰ কাৰণে আমি আছোঁ। তো আৰু আগলৈ আপোনালোকক যিমান পাৰি আমি দেখুৱাই গৈ থাকিম। তো গাইজ, আজি দেবু ধন, অ' মাই গড, দেবু ধন ভাই বহুত ভাল লাগিল, লিংকটো ডেসক্রিপশনত দি দিম, ইয়াত পাব, আপোনালোকে সাপোর্ট কৰিব, শেয়ার কৰিব, লাইক কৰিব, আৰু মুক্তি বাধা কৰি দিয়ে যায়। বহুত কষ্ট কৰি ভিডিও বনাই আছে, মুক্তি বৰ ডাঙৰ বাৰু, হলেও আমি একেলগে ব্লগ কৰোঁ, আৰু এনেকুৱা নতুন নতুন ঠাই আমি এক্সপ্লোৰ কৰিম, তাৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰিব, আৰু ইয়াৰো চেনেল লিংকটো তলৰ ফালে আছে, সাবস্ক্রাইব কৰিব। বঢ়িয়া চলি এইগিলা কটন মাল, আৰু মিষ্টৰ সহৰিয়া হাই মজা কেনে লাগে, ডেসক্রিপশনত দি দিম, আপোনালোকক চাব, ফুল সাপোর্ট কৰিব। আৰু ইফালে ৰাজ আছে, ৰাজৰ ইনষ্টা লিংকটো আপোনালোকক দি দিম, ই হ'ল এডিটিং মাষ্টৰ এটা, বম মাষ্টৰ। তো গাইজ, আজিলৈ ৱাটাৰফলৰ পৰা বাই বাই গাইজ, বাই বাই।